অসমবাসীৰ আমি ভূমি অধিকাৰ মাটি কেনেদৰে আমি সুৰক্ষা প্ৰদান কৰিব পাৰোঁ কি কি বিকল্প আমাৰ ওচৰত আছে কিয় যদি আপোনালোকৰ ওচৰত ৰাইজৰ ওচৰত যদি কিবা পৰামৰ্শ আছে সেই পৰামৰ্শবোৰ এটা বিশেষ ইমেইল এড্ৰেছ আজিৰ তাৰিখত আমি মুকলি কৰিবলৈ বিচাৰোঁ সেই বিশেষ ইমেইল এড্ৰেছ হ'ল নতুন অসম এট দ্য ৰেট নতুন অসম ডট কম পুনৰবাৰ কৰিছোঁ নতুন অসম এট দ্য ৰেট নতুন অসম ডট কম এই ইমেইল এড্ৰেছত আপোনালোকে নিজৰ পৰামৰ্শ দিব পাৰে অসমত আই এল পি প্ৰয়োজন আছেনে অসমত এন ই পি কাম দিছেনে অসমত আমাৰ থলুৱা যুৱকসকলৰ বাবে কিবা অৰ্থনৈতিক ৰিজাৰ্ভেশ্যন পলিচি লাগেনে আমাৰ বাগানৰ শ্ৰমিকসকলৰ ল'ৰা ছোৱালীবোৰ আজি স্কলাৰশ্বিপ পাইছেনে আজি বিভিন্ন ভাষা মিচিং ভাষা বা টাই ভাষা আজি আমি নৱ প্ৰজন্মৰ মাজত লৈ যাব পাৰিছোনে কাৰ্বি অঞ্চলত আমি কেনেদৰে তাত আদানিক মাটি দিয়াতকৈ আমি কাৰ্বি যুৱকসকলক কেনেদৰে আমি উদ্যোগৰ ক্ষেত্ৰত লৈ যাব পাৰোঁ এই বিভিন্ন বিষয় লৈ আমি আপোনালোকৰ পৰামৰ্শ জানিবলৈ বিচাৰোঁ আৰু ইতিমধ্যে বহুতে আমাক আমাৰ ৱেবচাইট নতুন অসমত আমাক বহুতখিনি ভাল পৰামৰ্শ দিছে কিন্তু আমি বিশেষকৈ আমাৰ ইমেইল এড্ৰেছ নতুন অসম এট দ্য ৰেট নতুন অসম ডট কম তাৰ ভিতৰতো আমাক ইমেইল পঠাই আমাক জনাবলৈ আহ্বান জনালোঁ